নমস্কাৰ, আজি 31 ডিচেম্বৰ 2022ৰ লাষ্ট আপডেট, অৰ্থাৎ অন্তিমটো আপডেট। 1,00,000 নিযুক্তিৰ নামত ভয়ংকৰ ৰাজনীতি ইতিমধ্যে প্ৰকাশ পাইছে। আজি নিশা 12 বজাৰ ভিতৰত 30,000 নতুন গ্ৰেথী আৰু ফৰপত আহিব। তো ফ্ৰেণ্ডসকল, আপোনালোকে বাৰু কেতিয়াবা ভাবিছেনে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ 1,00,000 নিযুক্তিৰ নামত কিমান ৰাজনীতি সোমাই আছে? হয়, মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে ক'ব বিচাৰোঁ, 1,00,000 নিযুক্তিৰ নামত মুখ্যমন্ত্ৰী মহোদয়ৰ বহু বেছি ৰাজনীতি সোমাই আছে। সেই হেতুকে 1,00,000 নিযুক্তিটো তেওঁ নিৰ্বাচনৰ সময়ত দিয়া এটা প্ৰতিশ্ৰুতিহে আছিল। আৰু এটা কথা, যদিও মুখ্যমন্ত্ৰী মহোদয়ে বৰ্তমান সময়লৈ 70,000 নিযুক্তিৰ কাম কাজ চলি আছে বা শেষ হৈছে বুলি দাবী কৰে সংবাদ মাধ্যমৰ আগত, কিন্তু মই ক'ব বিচাৰোঁ যে 70,000 ভেকেঞ্চিৰ ভিতৰত প্ৰায় আমি 30-35,000মান ভেকেঞ্চিৰহে নিযুক্তিৰ প্ৰক্ৰিয়া দেখিছোঁ। বাকী অন্যান্য ভেকেঞ্চিখিনি হয়তো শিক্ষক পদেই হয়, মুখ্যমন্ত্ৰী মহোদয়ে শিক্ষক পদবিলাককেই ধৰিছে, কিন্তু টেট নিযুক্তিটো সাধাৰণতে 1,00,000 নিযুক্তিৰ ভিতৰত নহয় বন্ধু বান্ধৱীসকল, যিহেতু টেট নিযুক্তিত ডিপ্ল'মা লাগে আৰু 1,00,000 নিযুক্তিত মুখ্যমন্ত্ৰী মহোদয়ে দিয়া প্ৰতিশ্ৰুতিত আছিলে কেৱল মাত্ৰ ফ্ৰেচাৰ্ছৰ নিযুক্তি, অৰ্থাৎ যাৰ কোনো ডিপ্ল'মা নাই, যাৰ কোনো টেকনিকেল চাৰ্টিফিকেট নাই, তেওঁলোকৰহে 1,00,000 নিযুক্তিৰ কথা আছিলে। আনহাতে যি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত 26,000 ভেকেঞ্চিৰ ভালকৈ এক্সামটো অনুষ্ঠিত কৰিলে খুব ষ্ট্ৰিক্টকৈ, তাৰপিছতে আকৌ গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত কি কৰিলে, ফাইভা অনুষ্ঠিত কৰিব ল'লে। কিন্তু ফাইভাত যেন বহু বেছি এটা কেলেংকাৰীহে হ'ব তেনেকুৱা মোৰ মনে কয়। আপোনালোকৰ কি মনে কয় আপোনালোকে কমেণ্ট কৰি জনাব। আনহাতে কম্পিউটাৰ টেষ্ট ল'লে, যিসকলে কম্পিউটাৰ পঢ়া নাই তেওঁলোকৰো 25 মাৰ্কছৰ কম্পিউটাৰ টেষ্ট ল'লে, এইটো খুব বেছি এটা অন্যায় কৰাৰ নিচিনা হৈছে যিসকলে কম্পিউটাৰ পঢ়া নাই তেওঁলোকৰ লগত। আনহাতে আজি 31 ডিচেম্বৰ হয় আৰু এই 31 ডিচেম্বৰৰ আগতেই মুখ্যমন্ত্ৰী মহোদয়ে এই ভিডিঅ' ক্লিপটিতে, মই আপোনালোকক এই ভিডিঅ' ক্লিপ ইতিমধ্যে আগতে দেখুৱাইছোঁ, জনাইছিল যে 1,00,000 নিযুক্তিৰ কাম কাজ এই চলিত বৰ্ষ 2022ত প্ৰতিশ্ৰুতি দিয়া মতে যদিও শেষ কৰিব নোৱাৰে, এডভাৰ্টাইজমেণ্টবিলাক মুকলি কৰি শেষ কৰিব। এডভাৰ্টাইজমেণ্টবিলাক মুকলি কৰি শেষ কৰিম বুলি কৈ তেওঁ কৈছিল 70,000 ভেকেঞ্চিৰ কাম কাজ ইতিমধ্যে শেষ হৈছে বা চলি আছে, কিন্তু আৰু 30,000মান ভেকেঞ্চি বাকী আছে। সেই 30,000 ভেকেঞ্চি APDCL, ফৰেষ্ট বেটেলিয়ন, ফৰেষ্ট গাৰ্ড, তাৰপিছতে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4 ভেকেঞ্চি, অসম পুলিচৰ নতুনকৈ 2,000মান ভেকেঞ্চি, এনেদৰে বিভিন্ন ভেকেঞ্চি মিলাই 31 ডিচেম্বৰৰ আগতে এডভাৰ্টাইজমেণ্ট মুকলি কৰিম বুলি তেওঁ জনাইছিলে। কিন্তু আজি 31 ডিচেম্বৰ, ইতিমধ্যে 9:00 বাজি গ'ল, 9:10 হৈ গ'ল, এতিয়ালৈ কোনো ধৰণৰ 30,000 ভেকেঞ্চিৰটো বাদেই দিয়ক, 300 ভেকেঞ্চিৰো এডভাৰ্টাইজমেণ্ট নাহিলে 1,00,000 নিযুক্তিৰ ভিতৰৰ। গতিকে মুখ্যমন্ত্ৰী মহোদয়ে কোৱাৰ দৰে তেওঁ কৰিব নোৱাৰিলে বুলি ইতিমধ্যে প্ৰকাশ হৈছে। এই ভিডিঅ' ক্লিপ টিৰ জৰিয়তে তেওঁ ইতিমধ্যে তেওঁৰ কথা ৰাখিব নোৱাৰিলে। অল টোটেল ক'বলৈ গ'লে বন্ধু বান্ধৱীসকল, মোৰ দৃষ্টিত 1,00,000 নিযুক্তিৰ যি তেওঁ দাবী কৰিছিলে নিৰ্বাচনৰ সময়ত, সেই নিযুক্তিৰ ক্ষেত্ৰত কেৱল মাত্ৰ অসম পুলিচৰ যিখিনি কনষ্টেবল চাকৰি হয় AB, UB, APRO, সেই কনষ্টেবল চাকৰিখিনিয়েই যেন খুব শুদ্ধকৈ নিযুক্তি দিলে, তাৰপিছত তেওঁ যেন আৰু বাকীখিনি খুব নিয়াৰিকৈ নিযুক্তি দিয়াত ব্যৰ্থ হৈছে, সেইটোকে মই এই ভিডিঅ'টোৰ জৰিয়তে সকলোখিনি নিবনুৱা যুৱক যুৱতীকে জনাব বিচাৰিছিলোঁ। আপোনালোকেও আপোনালোকৰ মতামতবিলাক কমেণ্ট কৰি জনাব, ভাল বেয়া যি লিখে লিখিব পাৰে, মোক যদি বেয়া পায় বেয়াকৈ লিখিব পাৰে, কিন্তু বেয়া ৱৰ্ড ইউজ নকৰিব। তো বন্ধু বান্ধৱীসকল, মই আপোনালোকক এনেদৰে ভাল বেয়া সকলো আপডেট দি থাকিম প্ৰতিশ্ৰুতিৰে। আপোনালোকক আজিলৈ ভিডিঅ'টি ইমানতে সামৰণি কৰা বুলি ঘোষণা কৰিলোঁ। আপোনালোকে আমাৰ চেনেলটি যদি ভিডিঅ'টি ভাল পায় ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।